এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আপোনালোক সকলোৰে বাবে লৈ আহিছো। পাকিস্তানত 7 জন সেনাসহ 14 জনক হত্যা কৰা হৈছে। এক ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে পাকিস্তানত। পাকিস্তানৰ 7 জন সেনাক হত্যা কৰা হৈছে, লগতে আন 14 জনকো হত্যা কৰা হৈছে। পাকিস্তানৰ দক্ষিণ পশ্চিম প্ৰান্তৰ বেলুচিস্তানত এই ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। তেল আৰু গেছ কৰ্মচাৰীসহ 7 জন সেনাক হত্যা কৰা হৈছে। পাহাৰত অৱস্থান কৰা সন্ত্ৰাসবাদীয়ে আক্ৰমণ চলায় দলটোৰ ওপৰত আৰু কৰাচীলৈ গৈ থকা অৱস্থাতে এই ভয়ংকৰ আক্ৰমণ সংঘটিত কৰে। সন্ত্ৰাসবাদীৰ সেই আক্ৰমণ আৰু সেই আক্ৰমণৰ ফলতে 14 জন লোকৰ মৃত্যু হৈছে। আমি পুনৰবাৰ জনাইছো, তেল আৰু গেছ কৰ্মচাৰীসহ 7 জনক হত্যা কৰিছে, 7 জন সেনাকো হত্যা কৰিছে আৰু পাহাৰত অৱস্থান কৰি আছিল সেই সন্ত্ৰাসবাদীয়ে আৰু সন্ত্ৰাসবাদীয়ে আক্ৰমণ চলাইছিল সেই দলটোৰ ওপৰত। কৰাচীলৈ গৈ আছিল সেই দলটো। আমি কেইখনমান ফটো দেখুৱাইছোঁ আপোনালোকক। আৰু কৰাচীলৈ গৈ থকা অৱস্থাতে এইদৰে আক্ৰমণ কৰা হৈছিল। আক্ৰমণ কৰাৰ ফলত সেনা আছিল 7 জন, লগতে গেছ আৰু তেল কৰ্মচাৰী আছিল আন 7 জন। এই 14 জন লোকৰ মৃত্যু হৈছে। আৰু পাকিস্তানতে এতিয়া সন্ত্ৰাসবাদী আক্ৰমণ আৰু সেই সন্ত্ৰাসবাদীৰ আক্ৰমণত মৃত্যু হৈছে সেই 14 জনকৈ লোকৰ। পাকিস্তানৰ দক্ষিণ পশ্চিম প্ৰান্তৰ বেলুচিস্তানত এই ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে।